Hello friends, মই আজি এটা ইভিনিং স্ন্যাক্স বনাবলৈ ওলাইছো। এটো হল নিমকি নিচিনাই হ'ব বস্তুটো, কিন্তু অলপমান বেলেগ টাইপত মই বনাম। তো ইয়াতে মই হিটোৰ কাৰণে লৈছো আটা 1 কাপ লৈছো, এনেকুৱা কাপেৰে 1 কাপ লৈছো। ইয়াতে বেকিং সোডা লৈছো, ইয়াৰে অলপমান দিম। ময়দা লৈছো, কাসুৰি মেথি অলপ মই বেছিকে লৈছো। ইয়াতে কাসুৰি মেথি অলপ বেছিকে দৰকাৰ হ'ব। তো ইয়াতে আৰু লৈছো মই জইন এয়া সফ এয়া জিৰা এয়া কলা জিৰা শুকান জলকীয়াৰ গুৰি আৰু ইয়াতে লৈছো কলা নিমখ আৰু ইয়াতে আছে ৰিফাইন্ড অইল আৰু অলপমান মই বগা নিমখ দিম। তো মই গোটেই মিশ্ৰণখিনি এটা পাত্ৰত ইখিনি ঢালি লম আৰু গোটেইখিনি মিক্স কৰিম। তো আপোনালোকক দেখুৱাই আছো। এতিয়া মই এনেকুৱা এটা পাত্ৰ লৈ লৈছো যত গোটেইখিনি বস্তু মই একেলগে মিক্স কৰিম। মই হাতেৰে হানি লম ভালকে। তো ইয়াতে মই যিমানখিনি আটা লৈছিলো আটাখিনি মই ইয়াতে দি ললো। এতিয়া মই আৰু 1 কাপ ময়দা লৈছো আৰু অলপমান দিম ময়দা, মই আটাতকে অলপ বেছি ময়দা দিম আৰু অলপমান দি দিছো, মই হাফ কাপে দি দিছো। এতিয়া মই ইয়াতে লম অলপ বেকিং সোডা। ইয়াতে মই ইমানখিনি বেকিং সোডা দি দিলো। এতিয়া মই ইমানখিনি বগা নিমখ দি দিলো, যেহেতু কলা নিমখ আছে সেইকাৰণে বগা নিমখ একদম অলপকে দিছো মই। এতিয়া ইয়াতে যিখিনি লৈছিলো মই কলা জিৰা, বগা জিৰা, সফ, জইন, জলকীয়াৰ গুৰি আৰু কলা নিমখ এইখিনি মই ইয়াতে দি দিলো। এতিয়া মই হাতেৰে ভালকে লৰাই লম এইখিনি। তাৰ পিছত ইয়াতে অলপমান চিনি দিম যেন টেষ্টটো অলপ ভাল আহে আৰু মই মেথিখিনি কাসুৰি মেথিখিনি ইয়াতে দি দিম। এইখিনি ভালকে মই হাতেৰে হানি লম নিয়াকে আৰু ইয়াতে অলপমান মই ৰিফাইন এতিয়া দি লম। ৰিফাইন মই আন্দাজ মতে দিম যেন ধুনিয়াকে ময়মটো হৈ যায়। 2 চামুচমান দিলো। এটো মই ভালকে লৰাই এতিয়া পানীৰে এইখিনি মই ভালকে হানি লম। তো মই পানীৰে হানি লৈ আছো, তাৰ পিছত আপোনালোকক দেখুৱাম। এতিয়া মই ভালকে গোটেইখিনি মিশ্ৰণটো হানি ললো। এতিয়া অলপ পানী দি মই এটো ডো বনাই লম। এটো যেনেকে আটা হানে এনেকুৱাকৈ মই হানি লম। এনেকা একদম সফট ডো এটা বনাই ললো। এতিয়া অলপমান ৰিফাইন তেল ইয়াতে হানি মই এটো 5 মিনিট মান বন্ধ কৰি থৈ দিম। তো অলপমান ৰিফাইন তেল হাতত লম, মই হাতত লৈ পেলাই এনেকে ভালকে হানি লম। হানি পেলাই এইখিনি মই 5 মিনিট মান ঢাকি থৈ দিম। তাৰ পিছত মই এটো ৰুটি নিচিনা বেলিম। তাৰ পিছত মই এটো কেনেকে বনাও বাকিখিনি দেখুৱাই আছো। এতিয়া এটো 10 মিনিট মানে ৰাখিলো মই। 10 মিনিট মান ৰাখাৰ পিছত এনেকুৱা একদম সফট হৈছে। অলপমান মই আৰু হানি লম অলপমান। তাৰ পিছত মই ৰুটি নিচিনা গোল গোল কৰিম। এটো তিনিটা মই এনেকা ৰুটি নিচিনা গোল গোল কৰি ললো। এতিয়া মই এটো বেলি লম। এতিয়া মই একেখান 3খন ৰুটি নিচিনা বেলি লৈছো, অলপ মোটা মোটাকে এনেকে মোটাকে লৈছো, অলপমান বেছি একদম পাতল কৰা নাই। তো এনেকে 3টা বেলি লৈছো। এটো মই এতিয়া কাটি লম। এতিয়া মই একেটা কাটি লম। অলপ ডাঙৰ ডাঙৰকে কাটিম। এনেকে মই কাটি লম, গোটেইখিনি কাটি লম, তাৰ পিছত দেখুৱাই আছো। এতিয়া মই গোটেইখিনি এনেকুৱাকে কাটি লৈ ললো। এতিয়া মই এইখিনি ৰিফাইন দি ভাজিম। তো আপোনালোকক দেখুৱাই আছো।
কেৰাহীখন গৰম হৈ গৈছে এতিয়া মই ইয়াতে ৰিফাইন দিম ইয়াতে মই ৰিফাইন দি দিলোঁ মই কেৰাহীত এইখিনি আধাখিনি দি লৈছোঁ আৰু আধাখিনি অলপ পিছত ভাজি ল'ম এইখিনি একদম গেছটো একদম ল' কৰি এইটো ভালকৈ একদম কৰকৰীয়াকৈ ভাজিম মই এয়া হৈ গ'ল গোটেইখিনি ভাজি পেলাই মই আপোনালোকক গোটেইখিনি দেখুৱাই আছোঁ তো মই এইখিনি নমাই লওঁ আগতে এয়া হৈ গ'ল গোটেইখিনি তো এইটো চাহৰ লগতো খাব পাৰিব আপোনালোকে আৰু এনেও চচ দি খাব পাৰিব বহুত টেষ্টি লাগে এইটো খাই কিনে তো মই এইটো উঠাই দেখুৱাই আছোঁ আপোনালোকক এয়া একদম মুৰমুৰীয়া হৈ গৈছে মুৰমুৰীয়া আৰু একদম ভিতৰত সফট তো এইটো খাই ভাল লাগে আপোনালোকৰ যদি এই ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ সাবস্ক্ৰাইব এটা কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু এই ভিডিঅ'বোৰ ভাল লাগিলে আপোনালোকৰ নিজৰ ফ্ৰেণ্ডৰ লগত প্লিজ শ্বেয়াৰ কৰি দিব থেংক ইউ